কর্ম সংস্থাপনের বাবে বহিরাজ্য গৈছিল রঞ্জিত রাউত। কিন্তু আজি পর্যন্ত একোৱে খবর পোৱা নাই রাউতর পরিয়ালৰ লোকে। হাহাকার পরিস্থিতি পরিয়ালটোত। দুটি সন্তানক বুকুত বান্ধি রাউতর অপেক্ষাত চকু পানি টুকিছে পত্নীয়ে। কর্মসংস্থাপনের বাবে তামিলনাডুলৈ গৈ নিরুদ্দেশ এতিয়া নগাঁওর আইভেটির বড়িগাঁওর যুবক রঞ্জিত রাউত। দিন হাজিরা করে কোনোমতে পরিয়াল চলোৱা রঞ্জিত রাউতে 25 জানুয়ারীত ঘরখনের উলাই তামিলনাডুলৈ বলে গৈছিল। কিন্তু 27 জানুয়ারীত রঞ্জিতর বন্ধুর এটা ফোনের পিছতেই হাহাকার পরিস্থিতি পরিয়ালটোত। আপনি যদি পায় আমার লোয়াটুকে জলদি কব, খবর দিব, মই লৈ আহিম লাগিলে যাই। আমি লোক জানা জানা আমার লোয়াটুকে বিচারি খুচারি খানা দিব। তামিলনাডুলৈ গৈ থকা অবস্থাতেই বিশাখাপট্টনম রেল ষ্টেচনৰ পৰা নিৰুদ্দেশ হোৱাৰ খবৰ দিছে ৰঞ্জিত ৰাউতৰ বন্ধুৱে। তামিলনাডুলৈ যাম বুলি কৈছিল তেখেত। আপোনাৰ 27 জানুৱাৰীৰ দিনাখন ফোন আহিছে যেন তামিলনাডুত নামি দিলে তেওঁ ঘৰলৈ আহিম বুলি। কিন্তু লগৰকেইটাই আমাক ফোন কৰি গৈছিল, কিন্তু আজিলৈকেতো তাৰ খাম খুটি নাই। আমি থানালৈও গৈছিলোঁ, জাজৈ থানালৈও গ'লোঁ, কিন্তু আমাক তাত গুৰুত্ব দিয়া নাই। সেইটো কাৰণে আমি এতিয়া ৰাইজক অনুৰোধ কৰিছোঁ, যদি ল'ৰাটোক পায়, মোৰ দাদাজনক যদি পায়, কোনোবা থানাত হ'লেও বা আমি ফোন নম্বৰ দিম, ফোন নম্বৰ যোগাযোগ দি আমাক যদি কোনোবাই পায় ক'ব, খবৰটো দিব, আমি লৈ আহিম। কিন্তু আমি থানাত দিলোঁ, থানাত গ'লোঁ, থানাত কিন্তু একো গুৰুত্ব নিদিলে আমাৰ কথাটো। দাদাৰ নামটো আমাৰ ৰঞ্জিত ৰাউত। কি কাৰণে গৈছিলে তেওঁ? তেওঁ কামৰ কাৰণে গৈছিল, ঘৰত চলিবলৈ অভাৱ, তেওঁ গৈছিল কাম কৰিবলৈ। কিন্তু এতিয়া কাম কৰিবলৈ যোৱা মানুহটো এতিয়া আধা বাটৰ পৰা নামি দিলে, কি কাৰণে কি হ'ল নহ'ল আমি একো গম গতি নাপালোঁ। সন্দেহ মানে এতিয়া কি সন্দেহ কৰিম আৰু, কাৰ ওপৰত কেনেকৈ কি কৰিম, এতিয়া কি হৈছে এতিয়া নাজানো নহয় আমি। এতিয়া সি নিজেই নামি দিছোঁ বুলি কৈছে লগৰকেইটাই, ফোন কৰিলে লগৰকেইটাক যদি ফোন কৰোঁ সিহঁতে কয় নিজেই নামি দিছে। লগৰকেইটাক কৈছোঁ তাত থানাত জনাবলৈ, তেওঁলোকেও জনোৱা নাই বোলে আমি আহিছোঁহে, আমি কেনেকৈ জনাম। সি নিজেই নামি দিছে জেগাৰ পৰা, পইচাও আছিল, পইচা ল'লে, আধাৰ কাৰ্ড আছিল, আধাৰ কাৰ্ডখন ল'লে, কিন্তু বেগটো কিন্তু তাত এৰি থৈ আহিছে তেখেতে, বেগটো সি এৰি দি থৈ গুচি আহিছে। সেইটো লৈ অলপ সন্দেহ চলে, কিয় ঘৰলৈ আহিলে সি বেগটো লৈ আহিলে দিন, কিন্তু বেগটো লৈ নাহিল, কোনো পধ্যেই বেগটো লৈ নাহিল। লগৰকেইজনৰ ওপৰত সন্দেহ হয় নেকি? লগৰকেইজনৰ ওপৰত সন্দেহ বুলিবলৈ তেনেকুৱাকৈ কৰা নাই, কিন্তু এটা মনত এটা ধাৰণা চলি থাকে, মনৰ কথাটো ক'ব নোৱাৰোঁ আমি। ইমান দিন যেতিয়া নাই, তেওঁলোকে কৈছে ঘৰ পাবহি বুলি, ইমান দিনে আজি ঘৰ নোলালহি, এসপ্তাহ হ'ল আজি ঘৰ নোলালহি। আৰক্ষী থানা ওচৰলৈ গ'লোঁ, তেওঁলোকে একো গুৰুত্ব দিয়া নাই বোলে তোমালোক তামিলনাডুত যোৱা। এতিয়া আমাৰ যদি পইচা পাতি থকাহেঁতেন আমি ল'ৰাটো কিয় গ'লগৈহেঁতেন তামিলনাডুত কাম কৰিবলৈ? আৰু মোৰ হাততো যদি পইচা পাতি থকাহেঁতেন আমি তামিলনাডুত বিচাৰিলোগৈহেঁতেন, আমি ক'ত বিচাৰিমগৈ এতিয়া ল'ৰাটো? 27 জানুৱাৰীৰ পৰা আজিলৈকে কোনো সুংসূত্ৰ পাবলৈ সক্ষম হোৱা নাই পৰিয়ালৰ লোক ৰঞ্জিত ৰাউতৰ, যাৰ ফলত ৰাউতৰ পত্নীয়ে এতিয়া চকু পানীৰে বাট নেদেখা হৈছে। আনকি রাউতর মাতৃও এতিয়া কান্দি কান্দি অসুস্থ হৈ পৰিছে। মাতৃয়ে কান্দি কান্দি সরকার তথা প্রশাসনের আগত সহায় ভিক্ষা মাগিছে। ইফালে আরক্ষী খবর দিয়ার পিছতো কোনো পদক্ষেপ নোলোৱাৰ আরক্ষীয়ে অভিযোগ উত্থাপিত কৰিছে পৰিয়ালৰ লোকে। সেইবাবেই রঞ্জিতক যদিহে কোনো লোকে দেখা পায় তেন্তে অতি শীঘ্রেই আরক্ষী অথবা 602-66-344-84 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে। ধিঙৰ পৰা হেমেন ৰাজা, টাইমিড।